আলহী আহিব বুলি কিবা কিবি বনাইছিলোঁ, চাল ৰুটি, নেপালী পিঠা, আপোনালোকে হয়তো জানে, আৰু ইডলি, নাৰিকল বাদামৰ চাটনি আৰু ভজা পিঠা বনাইছিলোঁ। আলহী মানে মোৰ ঘৰৰ পৰা আহিব, দাদা, ভাইটি, ভণ্টি আৰু সিহঁতৰ দুজনী ছোৱালী আহি পালেহি সিহঁতক চাহ দিছোঁ। ভাত খোৱা সময়ত আহি নাপালেহি দেৰি হ'ল, সেইকাৰণে এইখিনি চাহৰ যোগাৰ কৰিলোঁ, তাকে অকণমান ৰেকৰ্ড কৰি ৰাখিছোঁ, এয়া আগবঢ়াইছোঁ, চাই থাকিবচোন ভিডিঅ'টো শেষলৈকে। নমস্কাৰ বন্ধু বান্ধৱীসকল, লতিফাছ কিচেন এণ্ড ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মোৰ ঘৰলৈ আলহী আহিছে, তাকে তেওঁলোক অহাৰ পৰা অকণ বাহিৰত ফুৰিবলৈ যাম, তাকে অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। ভিডিঅ'টো চাই থাকিবচোন শেষলৈকে। এয়া আমি সকলোৱে সাজি কাচি ওলাইছোঁ, এথনিক ভিলেজত যাম বুলি ভাবিছোঁ, আগতে আপোনালোকক দেখুওৱা নাই, চাই থাকিবচোন। চোন ক'ত যাবা চিংকি? এথনিক ভিলেজত যোৱাৰ আগতে ভাবিছোঁ হেঙিং ব্ৰিজতো অকণমান নামি অকণমান ফটো চটো উঠি যাওঁ। এইখিনি জেগাৰ পৰিৱেশটো যিহেতু খুব ধুনীয়া আৰু ব্ৰিজখনো আগতকৈ ভাল কৰিলে, কালাৰ কৰিলে, আৰু ইয়াত খুব ভাল লাগে। তাৰো অকণমান ইয়াত দেখুৱাইছোঁ আমি সকলোৱে তাত নামি ফটো ক্লিক কৰিলে, তাকে অকণমান ইয়াত কৈ আছোঁ। আকৌ এখন বেলেগ জেগালৈ, এইটো হৈছে ডন বস্কো চাৰ্চ, খুব ধুনীয়া হয়, এইফালেদিয়ে গৈ আছোঁ। আৰু গৈ পেলাই এতিয়া এটা জাতিংগাত আব্ৰাহাম পইণ্ট বুলি এটা ৱাচ টাৱাৰ আছে, তালৈকে যাম। তাৰপৰা হাফলংখন বহুত ধুনীয়া দেখি, পাহাৰবিলাক আচলতে ধুনীয়া দেখি, তালৈকে যাম। আগতেও দেখুৱাইছিলোঁ কিন্তু এতিয়া বহুত ধুনীয়াকৈ বনালে। ইয়াতনো আৰু কি ক'ম, ক'বলগীয়া বিশেষ একো নাই, চাৰিওফালৰ পৰিৱেশ চাই লওক আপোনালোকে নিজেই দেখিব। আৰু ইয়াতে আমি বহুত ফটো ক্লিক কৰিলোঁ, আগতে এইটো দেখুৱাইছিলোঁ, এইটো ৱাচিং টাৱাৰ, কিন্তু এতিয়া বহুত ডাঙৰ কৰিলে, ভাল কৰিলে, ধুনীয়া কৰিলে, আকৌ এবাৰ চাবলৈ আহিছোঁ, এয়া তালৈকে আহিছোঁ। আজি ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভ কৰিছোঁ, চাই থাকিবচোন ভিডিঅ'টো শেষলৈকে। আৰু এয়া গৈ পাইছোঁ বাৰ্ড ৱাচিং টাৱাৰৰ ভিতৰৰ এটা ৰুম, এই ৰুমটোতে মানুহ বহিব পৰাকৈ সজাই থোৱা আছে, তাতে অকণমান সময় জিৰণি ললোঁ। আৰু তাৰপাছত এয়া আমি গৈ আছোঁ এথনিক ভিলেজ অভিমুখে। এথনিক ভিলেজৰ ৰাস্তাটো আগতে বেয়া আছিল, আজিকালি ভাল কৰা হৈছে যদিও ৰাস্তাটো সৰু, আৰু এয়া জংঘলৰ মাজে মাজে লুঙলুঙীয়া ৰাস্তা দি আমি গৈ পাইছোঁ এথনিক ভিলেজ। এয়া এথনিক ভিলেজ পালোহি। বন্ধৰ দিনত মানুহে ইয়াত গৈ পিকনিক খায়, গাড়ী লৈ যায়, এনেও যায় গৈ তাত খায়, বনাই খাব পৰা সুবিধাও আছে। কাউন্সিলৰ ফালৰ পৰা এখন উদ্যান বনাই থোৱা আছে, আৰু ইয়াতে বিভিন্ন ধৰণৰ চাবলগীয়া বস্তু আছে, সজাই থোৱা আছে। ইয়াত বিভিন্ন জনগোষ্ঠীৰ মানুহৰ ঘৰবিলাক বনোৱা হৈ আছে প্ৰতীক হিচাপে, আৰু তাতে এজন এজন মানুহ বনাই থোৱা আছে, মূৰ্তি হিচাপে বনাই থোৱা আছে, চাই অকণমান ভাল লাগে। আৰু ইয়াতে ল'ৰা ছোৱালীয়ে খেলিবও পাৰে, আগতেও ভাবিছিলোঁ যাম বুলি, যোৱা হোৱা বহুত দিনৰ আগতে গৈছিলোঁ যেতিয়া ইউটিউব চেনেল নাছিল, আৰু এতিয়া অলপ বেলেগ কৰিলে, ভাল কৰিলে। ইয়াতে অকণমান গ'লোঁ, আমি খানাও বনাই লৈ গৈছিলোঁ, প্ৰথমে ভাবিলোঁ আমি উদ্যানখন ঘূৰি লওঁ, বস্তুবিলাক চাই লওঁ, তাৰপাছত আমি খোৱা বোৱা কৰিম। ঘূৰা মেলা কৰাৰ পাছত জিৰণি ল'ব পৰাকৈ ইয়াতে এটা ঘৰ বনোৱা আছে, ঘূৰণীয়াকৈ তাতে বহি অকণমান জিৰণি ল'ব পাৰি। তাৰপাছত এয়া দেখিছে কাৰ্বি কটেজবিলাকো বনোৱা আছে, আৰু মূৰ্তি এটাও বনোৱা আছে, ধুনীয়াকৈ লিখাও আছে, তাতো আমি ফটো ক্লিক কৰিছিলোঁ। আৰু এয়া চাই থাককচোন, এটা এটাকৈ মই দেখুৱাই গৈছোঁ, ভাল পাবও পাৰে।
আমি বিভিন্ন এটা কটেজ চাইছোঁ আৰু তেনেকৈ চাই গৈ আছোঁ। আৰু এইটো হৈছে মাৰ কটেজ, এইডছটো আগত থাকে কিন্তু হামাৰ নহয়। মাৰ বহুতে মই শুনিছোঁ হামাৰ বুলি কোৱা, কিন্তু এইটো মাৰ কটেজ হয়। এনেকৈ আমি কটেজবিলাক আৰু মূৰ্তিবিলাক চাই চাই গৈ আছোঁ। আৰু এজনে প্ৰতিনিধিত্ব কৰিছে ৰাংখল জনগোষ্ঠীত, এইটো ৰাংখলৰ ঘৰ হয়। আৰু এয়া হৈছে খেলমা কটেজ আৰু খেলমা মূৰ্তি হয়। এয়া খেলমা মূৰ্তিৰ আগত গৈ পেলাই বহি ফটো উঠিছে, ভাল লাগিছে। কিন্তু আৰু ধুনীয়াকৈ ৰখাৰ থল আছিল, আৰু ধুনীয়াকৈ ৰাখিব পাৰিলেহেঁতেন বুলি মই ভাবোঁ। কিন্তু এনেকৈয়ে ৰাখিছে, মানুহ এনেকৈয়ে চাবলৈ যায়। ভালো লাগিছে, ইমান ধুনীয়া লাগিছে মূৰ্তিবিলাক, ধুনীয়াকৈ সজা ৰাখিছে, ধুনীয়াকৈ বনাইছে কিন্তু দেই। আৰু এয়া হৈছে চেমচা ডিমাচা, যিটো জনগোষ্ঠীৰ ওপৰত আইমি বৰুৱাই চেমখৰ মুভিখন বনাইছিল, সেয়া জনগোষ্ঠীত প্ৰতিনিধিত্ব কৰিছে। এইটো তেওঁলোকৰ ঘৰ। এয়া এনেকৈ আমি গোটেইবিলাক ঘৰ আৰু মূৰ্তিবিলাক চাই চাই গৈ আছোঁ আৰু ভিডিঅ' ৰেকৰ্ডিং কৰি গৈ আছোঁ। ইয়াৰ মাজে মাজে আমাৰ ফটো উঠাও হৈ আছে। আৰু এয়া হৈছে জেমি নাগা, জেমি জনগোষ্ঠীক প্ৰতিনিধিত্ব কৰিছে এয়া তেওঁলোকৰ ঘৰ। এথনিক ভিলেজ গোটেইখন ঘূৰিলোঁ, ফুৰা হৈ গ'ল, ৰেকৰ্ডিঙো কৰা হৈ গ'ল। তাৰপিছত এয়া আমি ঘৰৰ পৰা বনাই নিয়া খাদ্য উলিয়ালোঁ, মাটিতে পাৰি লৈ বহি পেলাই আমি সকলোৱে খাইছোঁ। ঘৰত খোৱাতকৈ আমি তালৈকে লৈ গ'লোঁ, তাত খালে ভাল লাগিব, পিকনিক টাইপো হৈ যাব। সেইকাৰণে এওঁ ক'লে লৈ লোৱা তাতে খাবা বুলি। আৰু এয়া আমাৰ পিকনিক, গোটেইকেইজন মানুহ দি পিকনিক হৈ গ'ল। ভাল লাগিল সেইদিনা দিনটো। আৰু ঘৰৰ পৰা মানুহ আহিলে এনেও বহুত ভাল লাগে, আৰু ফুৰিবলৈ গ'লোঁ, খুব ভাল লাগিল। সেইকাৰণে অলপ ৰেকৰ্ডিং কৰি ৰাখিলোঁ, ভিডিঅ' আকাৰে আপোনালোকলৈ আগবঢ়ালোঁ। আৰু তাৰপিছত আমি এয়া চাফলং চাৰ্কিট হাউচ পালোঁহি। চাৰ্কিট হাউচৰ পৰিৱেশটো আপোনালোকে জানেই কিমান ধুনীয়া। আৰু এইটো পুৰণা চাৰ্কিট হাউচ, আৰু যিটো প্ৰথম দেখুৱালোঁ সেইটো নতুন। আৰু পুৰণা বাংলোটো ইমান ধুনীয়া, আৰু ফুলবিলাক ইমান ধুনীয়াকৈ ফুলি আছে। চাওকচোন চাৰ্কিট হাউচৰ চাৰিওফালৰ পৰিৱেশ কিমান ধুনীয়া। তাতে বহি বহি আমাৰ ঠাণ্ডা লাগিল, যিহেতু চাৰ্কিট হাউচত বহুত বতাহ থাকে, মুকলি জেগা আৰু ঠাণ্ডা লাগি আহিল, গধূলিও হৈ আহিল। সেয়া অকণমান ফুৰিলোঁ, ইয়াতে থাকিলোঁ। ভাল লাগে, পৰিৱেশটো খুব ধুনীয়া যে ইয়াত বহি থাকি খুব ভাল লাগে এইখিনি সময়ত।
খাবা কেনেকুৱা লাগিছে সার্গিত হাউছ একদম ধুনিয়া আগতকৈ সার্গিত হাউছৰ পৰিবেক্ষটো আৰু বেছি ধুনীয়া হ'ল আজিকালি এটো ওয়াচ টাৱাৰটো আকৌ নতুনকৈ বনাই দিলে এটো আগতে মই আহোতে ওয়াচ টাৱাৰ দেখা নাছিলো এতিয়া নতুনকৈ এটো হয়তো বনাই দিলে নহয় ভাল লাগিছে यार सर व्यू तो बिराद धुनिया तलर माने लोआ तलर हाफलंगखन स्टेशन सब देखा पाए आप दुनिया को देखी ट्रेन ट्रेन लाइन देखा पाए बहुत धुनिया আৰু ইয়াৰ ইহঁত দুজনী ফূৰ্তি চাওক নাচিছে দৌৰিছে ফূৰ্তি কৰিছে ইহঁতৰ যে কিমান ভাল লাগিছিল আৰু সিহঁতক দেখি আমাৰো ইমান ভাল লাগিছিল সার্কিট হাউছত বহুত সময় থকাৰ পাছত আমি ঘূৰি আহিলোঁ আহি আমি বজাৰত সোমালোঁ বিভিন্ন কাম আছিল এইবিলাক কৰিলোঁ বজাৰ কৰিলোঁ তাৰপাছত ৰাতি আৰু ভিডিঅ' কৰা নহ'ল খানা পিনা ৰাতি হ'ল ৰাতিপুৱা উঠি সিহঁতে সেইদিনা যাবগৈ ৰাতিপুৱা এয়া উপমা বনালোঁ কণী বইল কৰি দিলোঁ আৰু চাহ বনালোঁ ব্ৰেকফাষ্টটো বনাই দিলোঁ আৰু তাৰপাছত সিহঁত যাবলৈ ওলাল ইমানকৈ ভিডিঅ' কৰি থাকিব নোৱাৰি তাৰপাছত এয়া দুপৰীয়াৰ খানা দুপৰীয়া খাই পেলাই যিহেতু সিহঁত যাব দুপৰীয়া এয়া খোৱা বনালোঁ তাৰপাছতে খাই পেলাই সিহঁত যাবগৈ আৰু দুখো লাগিছে আহিলে আহিব আহিব বুলি ফূৰ্তি লাগি থাকে কিন্তু যোৱা সময়ত বহুত দুখ লাগে তোমালোকৰ কেনেকুৱা লাগিল হাফলং আহি প্ৰথম আহিলা বৰ ভাল লাগিল আমিহে বেছি অকলশৰীয়া হৈ যাম সব যাব সিহঁত গ'লগৈ যোৱাৰ সময়ত বহুত বেয়া লাগিল নেদেখুৱালোঁ আৰু এয়া সিহঁত দাদা ভণ্টি আৰু ভাইটিহঁতৰ মৰমৰ টোপোলাটো খুলিলোঁ আচলতে বস্তু বুলি একো কথা নাই কিন্তু মৰম বুলি যে মানুহে কিবাকিবি লৈ আহে সেইখিনি খুব মৰমৰ হয় মোৰ দাদা বহুত মৰমীয়াল হয় দাদা ভাইটি ভণ্টি সিহঁতৰ মৰমৰ টোপোলাটো খুলি মোৰ নিজৰে দুখ লাগিল কি যে মোলৈ লৈ আহিছে সেয়া অকণমান তাকো ভিডিঅ' কৰি থ'লোঁ আৰু আচলতে আহিছিল মোৰ দাদা দাদাৰ ছোৱালী ভাইটি আৰু ভণ্টি ভণ্টি ছোৱালী সিহঁত পাঁচটা আহিছিল দুৰাতি থাকিল মাজত এদিন থাকিল আৰু সেইদিনাখন উঠা ফটো কিছুমানো এয়া ইয়াতে লগাই দিলোঁ আৰু যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পাই থাকিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।